নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, মোৰ এই নতুন নতুন আহিবলগীয়া ভিডিঅ'বোৰ পাবৰ বাবে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল বুটামটো টিপি দিব, যাতে মই আপলোড কৰা ভিডিঅ'বোৰ আপোনাৰ মোবাইলত ন'টিফিকেশ্যনৰ দ্বাৰা পাই গৈ থাকে। বন্ধু বান্ধৱীসকল, আজি মই কথা পাতিম পৰমপিতা ব্ৰহ্ম অদৃশ্য হৈ থকা প্ৰতিজ্ঞাৰ বিষয়ে। সেই বিষয়ে জানিবলৈ আমি ভিডিঅ'টো চাব লাগিব। গতিকে আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। পৰমপিতা ব্ৰহ্ম তিনিজন পুত্ৰ উৎপত্তি হোৱাৰ পিছত ব্ৰহ্মই নিজৰ পত্নী দুৰ্গাক ক'লে, মই প্ৰতিজ্ঞা কৰি কৈছোঁ যে ভৱিষ্যতে মই কাকো নিজৰ বাস্তৱিক ৰূপত দেখা নিদিওঁ, সেইকাৰণে মোক অদৃশ্য বুলি জনা যাব। তেতিয়া ব্ৰহ্মই দুৰ্গাক ক'লে যে তেওঁৰ এই ৰহস্য কাকো ক'ব নালাগে আৰু এতিয়াৰ পৰা তেওঁ মানে ব্ৰহ্ম গোপনে থাকিব। তেতিয়া দুৰ্গাই ক'লে, তেন্তে আপুনি নিজৰ পুত্ৰসকলকো দৰ্শন নিদিব নেকি? ব্ৰহ্মাই ক'লে, মই নিজৰ পুত্ৰক লগতে অন্য যিকোনো লোকে সাধন কৰিলেও দৰ্শন নিদিওঁ, মোৰ এই নিয়ম অটল থাকিব। ব্ৰহ্মাই ক'লে যে তেওঁ বিবশ, 1,00,000 মানৱ শৰীৰধাৰী প্ৰাণীক ভক্ষণ কৰাৰ অভিশাপ পাইছে। ব্ৰহ্মই আকৌ ক'লে, যদি মোৰ পুত্ৰ ব্ৰহ্মা বিষ্ণু মহেশে মোৰ এই কথা ৰহস্যৰ কথা গম পায়, তেতিয়া উৎপত্তি স্থিতি আৰু সংহাৰ কাৰ্য নকৰিব। গতিকে মোৰ এই নিয়ম অনুত্তম হ'লেও সদায় একে থাকিব। বন্ধু বান্ধৱীসকল, আজিলৈ ইমানকে কৈ মোৰ চেনেলৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ।